Welcome to my channel. আজি মই আপোনালোকৰ ওচৰলৈ এটা বহুত সিম্পল ভাজি ৰেচিপি লৈ আহিছো আৰু হেয়া হৈছে ঢেকিয়া ভাজি তেনেহলে আহক ভিডিওটো ষ্টাৰ্ট কৰো আৰু এয়া সক মই ঢেকিয়াখিনি কটা আগতে এদৰে ডাঙৰ চৰিয়াটাত নিমখ পানী লৈ লৈছো আৰু ঢেকিয়া সদায় আপোনালোকে নিমখ পানী কটা পিছত নিমখ পানীত অলপ সময় কাৰণে তিয়াই ৰাখিব যাতে ইয়াত যদি পোকসুক কিবা কিবি থাকে বেয়া বস্তু হেখিনি যাতে মৰি যায় আৰু ইয়াত মই ঢেকিয়াখিনি কাটিবলৈ ছুৰী বা কটাৰী ব্যৱহাৰ কৰা নাই এদৰে আঙলিয়ে ভাঙিছো আৰু এদৰে কৰিলে কি হয় আপোনাৰ ঠাৰিডাল কুমলীয়া নে বুঢ়া হেয়াও আমি ধৰিব পাৰো আৰু সেই কাৰণে মই এদৰে আঙলিয়ে ভাঙি ভাল পাওঁ আৰু এয়া সব ইয়াত মই নহৰু পৰিমাণটো অকমান বেছিকৈ লৈছো নহৰু আপোনালোকে সৰকৈ দিব আৰু এখিনি পুৰা পেষ্ট কৰিব নালাগে অকনমানকে ঠেতালি ললে হ'ব নেক্সট মই এটা কেৰাহীত এয়া মিঠাতেল গৰম হ'বলৈ দিছো আৰু মিঠাতেলখিনি গৰম হলত মই অকনমান মেথি গুটি দি দিছো আৰু লগতে এয়া দুটামান কেঁচা জলকীয়া এদৰে কাটি দি দিছো আৰু লগতে মই ঠেতালি থোৱা নহৰুখিনিও দি দিম এতিয়া এইখিনি ভালকে লৰাই লওঁ হালধি আধা চামুচ দি দিছো নিমখ আপোনালোকে আন্দাজ মতে দি ল'ব আৰু চাব যেহেতু শাক ভাজি হয় সেই কাৰণে নিমখটো অকমান কমকে দিব নহলে সুকা হৈ যোৱা চান্সটো থাকে এতিয়া এই মছলাখিনি একেবাৰে ৰঙচুৱাকে ভাজি লওঁ আৰু সক এদৰে ভাজি ল'ব আৰু এনেকুৱা যেন হলে এতিয়া মই ঢেকিয়াখিনি দি দিম আৰু মই ঢেকিয়া লগতে এটা সৰু মিডিয়াম সাইজৰ আলু এদৰে কাটি দি দিছো আৰু এসক মই ঢেকিয়া আৰু আলু একেলগে দি দিছো আৰু লগতে এমুঠিমান মই কেঁচা বুট দি দিছো ঢেকিয়া ভাজিত বুট দিলে খাবলৈ ভাল লাগে এই কাৰণে মই বৰ বেছিও দিয়া নাই এমুঠি মানে দি দিছো আৰু এতিয়া এইখিনি মই একেবাৰে লো ফ্লেমত ভাজি থাকিম এসক মই ঢাকন দিয়ে ভাজি আছো এয়া আমাৰ ভাজি হৈছে আৰু মই আৰু অকনমান ভাজি লম বুলি ভাবিছো আৰু এয়া সব আমাৰ ঢেকিয়া ভাজি ৰেডি ৰেচিপিটো যদি ভাল পালে তেনেহলে প্লিজ লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব মাই চেনেল লগতে নটিফিকেশন বেলটো অন কৰি ৰাখিব আৰু কমেন্ট কৰিবলৈও নাপাহৰিব থ্যাংক ইউ ফৰ ওয়াচিং